আদৰ দৰ্শক আপোনালোক সকলোৱে জানেই যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় নগাঁৱত আছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ত যদিহে আপোনালোকে চাৰ্টিফিকেট ক'ৰ্ছ ডিপ্ল'মা ইউ জি পি জি প্ৰগ্ৰেমত এডমিশ্যন ল'ম বুলি ভাবি আছে দুহেজাৰ একৈছ বাইছ শিক্ষাবৰ্ষৰ বাবে তেনেহ'লে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আপোনালোকে জানে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ দুটা কেম্পাছ আছে এটা হৈছে নগাঁও মেইন কেম্পাছ আৰু এটা গুৱাহাটীত আছে ৰূপনগৰ গুৱাহাটীত দুই এটা কেম্পাছত আপোনালোকে বিভিন্ন ক'ৰ্ছত আবেদন কৰিব পাৰিব নগাঁৱৰ যিটো কেম্পাছ আছে তাত বি এ ইন এডুকেশ্যন বি এ ইন ইংলিছ বি এ ইন চ'চিয়লজি এম এ ইন আছামিছ এম এ ইন ইকনমিক্স এম এ ইন এডুকেশ্যন এম এ ইন ইংলিছ এম এ ইন ফিল'চফি এম এ ইন চ'চিয়'লজি কৰিব পাৰিব লগতে পি জি ডি চি এ কৰিব পাৰিব অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু শেষ হৈছে হ'ব বাইছ ন দুহেজাৰ একৈছ তাৰিখে আকৌ আপোনালোকে গুৱাহাটী কেম্পাছত কৰিব পাৰিব য়োগাৰ পাৰ্ট টাইম চাৰ্টিফিকেট ক'ৰ্চ বেচেলৰ অফ পাৰ্ফৰ্মিং আৰ্টছ বি পি এ এম এ ইন ইংলিছ এম এ ইন পাৰফৰ্মিং আৰ্টছ ডান্স মিউজিক থিয়েটাৰ এম এ এম এছ ইন য়ৌগিক চায়েঞ্চ এণ্ড নিউট্ৰো নিউট্ৰ' চৰি নেচাৰ'পেথী এম এ ইন য়ৌগিক চায়েঞ্চ এণ্ড হিউমেন পঞ্চাছ নাইছ লগতে এম কম কৰিব পাৰিব এম এছ ডব্লিউ কৰিব পাৰিব এল এম এম এল এল এম কৰিব পাৰিব বাইছ ন দুহেজাৰ একৈছ লাষ্ট ডেট গুৱাহাটী কেম্পাছত আৰু আপোনালোকে আবেদন কৰিবলৈ হ'লে ডব্লিউ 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 ডট এম এছ এছ ভি ডট এ চি ডট ইন এই ৱেবচাইটটো ভিজিট কৰিব নতুবা আপোনালোকে ফোন নাম্বাৰ দিছে হেল্পলাইন নাম্বাৰ দিছে এই হেল্পলাইন নাম্বাৰটো আপোনালোকে কণ্টেক্ট কৰিব পাৰে এই নাম্বাৰত কণ্টেক্ট কৰি আপোনালোকে ফলাফল লাভ কৰিব পাৰিব গতিকে নিশ্চয় খবৰটো ভাল পালে যে মহাপুৰুষ শ্ৰীমত শংকৰদেৱ ইউনিভাৰ্চিটিত যিসকল ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন ল'ম বুলি ভাবি আছে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ